পথর আমি হওয়া নাছিল, পথর করলে পরিস্মার। যেন আমাৰ সংবিধান আছে যে ধর্ম গ্রন্থবিলাকত যেবিলাক কাহিনী আছে সেই কাহিনীহে তেওঁলোকে গাব লাগে। ধর্মগ্রন্থতো বেনপাত্রীর কথা কোনোখন ধর্মগ্রন্থত নাই। পথর আমি হওয়া নাছিল, পথর করলে পরিস্মার। সেটাকে বুঝাইছে বেনপাত্রীটো। এটা আপনার কথাবিলাক কব যাতে অকমান দীঘলে মাফ করব, দরকারখিন থাকবে। যেন আমার সংবিধান আছে যে ধর্ম গ্রন্থবিলাকত যেবিলাক কাহিনী আছে সেই কাহিনীহে তেওঁলোকে গাব লাগে। ধর্মগ্রন্থতো বেনপাত্রীর কথা কোনোখন ধর্মগ্রন্থত নাই। করিশ্মা সেইটো কথা কৈছে, অকল করিশ্মা নয়, আজি করিশ্মা মানে হিসাবলে আহে, করিশ্মার লগত মুখামুখি হওয়া হল। করিশ্মার আগতো তেনেকুৱা ধরনের কথা কোনবা কোনবা কৰিছে, তেতিয়া কথাটো কলে ভাল হব নে নকলে ভাল হব এনেকে ভাবতে চিন্তুতে সেইবিলাক সময় গুছি গেল। বস্তুটো সংশোধন কৰিছোঁ আৰু আমাৰ এখন চাৰিবাৰ আমাৰ সংশোধন কৰিছোঁ। আমাৰ বস্তু নহয় সেইটো, পশ্চিমীয়া বা জোরে নহক আৰু আমাৰ নামত সোমাব নালাগে। নমস্কার, মই নিপন্নত্ব কলিতা সংকটক সদক নাগান সংঘ, যেতিয়া করিশ্মাই এটা বিকৃত রূপ মানে এইকারণে কৈছো, প্রত্যেকের এটা নিজা নিজা সুকীয়া ঠাই আছে। বেনপার্টিতে কিন্তু পেপাটো বজায়, কিন্তু পেপাটোক কোনোবাই ভেঙুচালি করে হাতেরে যদি মুখেরে পেপার মাত্র ওলায় মোর বোধেরে বা আমার বোধেরে বোধ হয় ভেঙুচালি করা হয়, কারণ পেপাটো নিজস্ব মাত আছে নয়, পেপার ঠাই আছে। মই কৈ আছো কথাখিনি, আর সেই ক্ষেত্রে করিশ্মা আমার একেবারে সরু ছোৱালী, তাই তাই ভবিষ্যৎ ভাল হোক। তেওঁক আমি জনোৱা হৈছিল যে তাতে লিখি দিয়া হৈছিল যে এইটো নাগানামৰ মুদ্ৰা নহয়, ছ'চিয়েল মিডিয়াত লিখা হৈছিল। তেওঁ কিন্তু সেইটো কথাকে তেওঁ সেইটো মানি লোৱাটোতো বেলেগ কথা, তেওঁ এটা বিকৃত ৰূপ লৈ তেওঁ এটা আক্ৰোশমূলকভাৱে তেওঁ ক'লে যে বাদ দিয়ক নাগানামংঘ ভোজপুৰ অনুষ্ঠান, যিটো অনুষ্ঠানে যিটো অনুষ্ঠানৰ জৰিয়তে যিটো সংস্কৃতিৰ জৰিয়তে করিশ্মা বোলা ছোৱালীজনী আজি প্ৰচাৰ হৈছে, সংস্কৃতিটো তেওঁ এইকাৰণে প্ৰচাৰ হৈছে যে তেওঁ নাগানাম গাইছে। নাগানাম গাইছে নাগানাম সংঘৰ এটা তত্ত্বাবধানত বা নাগানাম সংঘৰ এটা পৰিসৰৰ ভিতৰত। গতিকে আমি কথা কৈছোঁ, কোনটো কথা কৈছোঁ যে করিশ্মা নাথ আচলতে মুখ্য আকর্ষণ নহয় আমার সাংবাদিকসকলক আৰু আমাৰ ছ'চিয়েল মিডিয়া যিখিনি প্ৰচাৰ মাধ্যম তেখেতসকলক দিব লাগিব। এইটো চা, মই আজি নিপন্নত্ব কলিতা, মোক যদি আপোনালোকে প্ৰচাৰ নকৰিলে হয়, এইটো প্ৰচাৰ কোনে কৰিছে? এইটো যদি আপোনালোকে কিন্তু সেইটো বস্তু কিন্তু দুজন বা এজন পাঠকৰ দ্বাৰা সেইটো হোৱা নাই, অসমত বহুত পাঠক আছে। এতিয়া সেনেকুৱা নাম সম্ভৱ বহুত আছে, বহুত প্ৰচাৰ মাধ্যমত বহুত পাঠক আছে। আজি কম দিন আগত মই কৈ দিওঁ, কম দিন আগত মহেশ ডেকা দৰং জিলাৰ মহেশ ডেকা, তেখেতৰ এটা নাগানামৰ ভিডিঅ' এটা কৰুণ দিহা এটা খুব ভাইৰেল হৈছে, নিশ্চয় আপোনালোকে সংবাদ মাধ্যমে পাইছে। কিন্তু এটা কথা, তেওঁকো যদি কিবা কাৰণত যদি কোনোবাই যদি ষ্টুডিঅ'ত লৈ গ'লে ভাইৰেল কিন্তু হৈছে, তেতিয়া তেওঁ ছ'চিয়েল মিডিয়াত ভাইৰেল হৈছে, তেওঁক যদি লৈ গ'ল হয় হয়তো আজি কিন্তু নাগানাম এটা ভাল দিশ এটাত আজি ছ'চিয়েল মিডিয়াত এনেকুৱা এটা হিউজ এটা প্ৰচাৰ এটা হ'ল হয়। আৰু আমাৰ যিটো সংস্কৃতি, অসমৰ বাহিৰৰ সংস্কৃতি আজি আপোনালোকৰ ছ'চিয়েল মিডিয়াত যিখিনি যাই আছে, অকল অসমতে থকা নাই বা দৰঙত থকা নাই, ৰঙিয়াত থকা নাই, গোটেই বিশ্বত হয়তো গুচি গৈছে। এইটো বস্তু যদি এটা সময়ত যদি বিশ্বৰ বাহিৰৰ মানুহে যদি গম পায় যে এইটো দেখোন আমাৰ ইয়াত আহিছে নাগানাম, অসমৰ নাগানাম, অসমৰ ধৰ্মীয় সংস্কৃতি, সনাতনী ধৰ্মৰ ধৰ্মীয় সংস্কৃতি নাগানাম, এইটো তাৰমানে কি এই মুখেৰে এইটো বজোৱা বা দৰ্শকক এটা ফাঁকি ধৰিব দিয়া এটা এইফালে পাঠত্ব ধৰা এইটোৱে নেকি? তেওঁতো আচল তত্ত্বটো বুজি নাপাব, কাৰণ যিখিনি আচলতে মাটিৰ চহাই শিল্পী তেওঁলোক হয়তো আগতে কি আছিল, ছ'চিয়েল মিডিয়াৰ যুগটো কম আছিল বা সাধাৰণভাৱে খেতি বাতি বা আছিল এনেকুৱা আছিল। এতিয়া নাগানামটো বা বিভিন্ন সংস্কৃতিবিলাক এতিয়া এটা পেচাৰ মাধ্যম হৈছে, সেইকাৰণে হৈছে, কাৰণ মানুহ কৰ্মযোগী আজিকালি, কামৰ অভাৱ, মানুহ শিক্ষা বহুত আছে আজিকালি। আজিকালি প্ৰতিখন গাঁৱত 99% শিক্ষিত ল'ৰা ছোৱালী আছে, কিন্তু আগতে কি আছিল মাত্ৰ 2% 5% আছিল। গতিকে এতিয়া ল'ৰা ছোৱালীয়ে এটা মাধ্যম কৰি লৈছে যে ভদ্ৰভাৱে এটা সমাজৰ লগত সম্পৰ্ক ৰাখি এটা অনুষ্ঠানৰ জৰিয়তে তেওঁ নিজৰ পৰিয়ালটো বা সমাজখনৰ কথা ৰক্ষণাবেক্ষণ দিয়া অনুষ্ঠান। আমি আজি আচলতে প্ৰেছ মিট দিছিলোঁ এইকাৰণে যে আজি কেইদিনমানৰ পৰা ছ'চিয়েল মিডিয়াত এটা কথাক লৈ বহুত ভাইৰেল হৈছে নাগানামৰ ওপৰত। আপোনালোকে হয়তো নামটো নকওঁ বুলি ভাবিছিলোঁ যদিও ক'বলৈ বাধ্য হ'লোঁ। আমাৰ এজনী
নাগা নামৰ পাঠক পৰিস্মা নাথাই আমাৰ সদ অসম নাগা নামঘক এটা অপমানসূচকভাৱে তেওঁ জানি হওক নাজানি হওক তেওঁ মন্তব্য এটা আগবঢ়াইছিল। সেইটো হৈছে যে তেওঁ কৰা এটা নাগা নামৰ দিহা এটা বা এটা তেওঁ মুদ্ৰা এটাত লৈ আমি সদ অসম নাগা নামঘৰ তেওঁ উপদেশমূলকভাৱে আঙুলিয়াই দিছিলোঁ আৰু তাকে তেওঁ সেইটো বস্তুক তেওঁ আক্ৰোশমূলকভাৱে লৈ তেওঁ কৈছে যে বাদ দিয়ক সদ অসম নাগানা মংঘ ভোজ খোৱা অনুষ্ঠান সেইটোত চেলফি উঠিব যায়, এইটো কথাত আমি সদ অসম নাগানা মংঘ বহুত দুখ পাইছোঁ। এইকাৰণে দুখ পাইছোঁ তেওঁৰ জন্মৰ পৰা প্ৰায় আৰু 30 বছৰ আগত যিটো অনুষ্ঠানৰ জন্ম হৈছিল আৰু নাগানাম প্ৰচলন হৈছিল তেওঁৰ ককাক জন্মৰ আগৰ পৰা, গতিকে সেইটো অনুষ্ঠানক তেওঁৰ দৰে সৰু ছোৱালী এটাই এনেকৈ অপমান কৰাৰ কাৰণে আমি বহুত দুখ পাইছোঁ। তাত আজি তাৰ কাৰণে আমি যে সংবাদমেল দিছিলোঁ। আৰু দ্বিতীয় কথা, এটা নিউজ চেনেলৰ এজন জ্যেষ্ঠ সাংবাদিকে আমাৰ সদ অসম নাগানাম সংঘক ধূমকেতু বুলি উল্লেখ কৰিছে, আচলতে বৰ মৰ্মাহত হৈছোঁ। তেওঁ কিন্তু অসমীয়া মানুহ, তেওঁ সনাতন ধৰ্মৰ মানুহ, তেওঁ ভালদৰে বুজি পায় সনাতন ধৰ্মত নাগা নামৰ অস্তিত্ব কি। আচলতে তেওঁৰ দৰে ব্যক্তি এজনে নাগা নামক যদি ধূমকেতু বুলি কয়, বাহিৰৰ পৰা এজন অহা ব্যক্তিয়ে আমাক কি বুলি ক'ব আমাৰ নাগা নামক, বা আমাৰ লোক সংস্কৃতিক ধৰ্মীয় সংস্কৃতি আমাক কি বুলি উপহাস কৰিব, গতিকে দুখ পাইছোঁ। ভৱিষ্যতে তেখেতক আমি অনুৰোধ জনাইছোঁ, আচলতে সংবাদকৰ্মী হিচাপে তেখেতৰ দায়িত্ব এটা থাকে, নাই নামটো নকওঁ, নামটো এইকাৰণে নকওঁ দাদা, আজি হয়তো তেখেতে এজন ব্যক্তি হিচাপে তেখেতে কৰা নাই, তেখেতৰ যিটো দায়িত্ব সংবাদ মাধ্যম সংবাদকৰ্মী হিচাপে তেখেতৰ যিটো দায়িত্ব সেই সংবাদকৰ্মী হিচাপে তেখেতে হয়তো এইটো কাম কৰিছে, কিন্তু তথাপিতো তেখেত যিহেতু অসমৰে বাসিন্দা, তেখেতো সনাতন ধৰ্মৰ বিষয়ে জ্ঞাত লোক, অনুৰোধ জনাইছোঁ ভৱিষ্যতে যেন কোনো অনুষ্ঠানত কোনো সংস্কৃতিক যেন আত্মসন্মানত আঘাত লগাকৈ যেন ভৱিষ্যতে আৰু নিয়োজ নকৰে, সেইটো তেখেতৰ ওচৰত আমি সদ অসম নাগানাম সংঘৰ পৰা পোনপ্ৰথমবাৰৰ পৰাই আহ্বান জনাইছোঁ। আৰু যদি সেইটোকে যদি তেখেতে আৰু বিকৃত কৰে তাৰপিছত হয়তো আমি পৰৱৰ্তী কাৰ্যত আমি অন্যথা আমি সংঘৰ মজিয়াত আলোচনা কৰি আমি ব্যৱস্থা ল'বৰ বাবে বাধ্য হ'ম। হয়, এইটো আমাৰ নাগানাম সংবিধানত এইটো আমাৰ এইটো বন্ধ কৰা আছে যে আমাৰ অসমীয়া সমাজখন যাতে একেলগে যাতে একত্ৰীকৰণ হয় ধৰ্মৰ মাধ্যমৰ দ্বাৰা, আৰু এই ক্ষেত্ৰতে বোধহয় গুৰুকেইজনাই আমাক ধৰ্মৰ বালি বিলাই। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।